নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকেসকল যিহেতু টেট পৰীক্ষা বেছিদিন নাই মাত্ৰ এসপ্তাহে আছে আপোনালোকৰ সুবিধাৰ্থে মই অসমীয়া বিষয়ৰ আহি প্ৰশ্ন কাকত তৈয়াৰ কৰিছোঁ আৰু ইয়াৰ প্ৰশ্নোত্তৰবোৰ মই ভিডিঅ'টোৰ শেষত দি দিছো আপোনালোকে মিলাই লব আপোনালোকৰ কিমানখিনি মানে পঢ়া পাতি হল সেইখিনিৰ অভিজ্ঞতাৰ ওপৰত মই এটা ভিডিঅ' বনাম চ এক নম্বৰ অসমীয়া ভাষা কি গোষ্ঠীৰ ভাষা ক অস্থি ক্ষ আৰ্য ঘ তিবত বৰ্মি ঘ অনাৰ্য গোষ্ঠী দুই নম্বৰ চৰ্চাবটবোৰৰ অসমীয়া ভাষাৰ কিহৰ লগত মিল আছে ক প্ৰত্যয় খ ধ্বনীত্ব ঘ সন্ধি ঘ ধাতু তিনি নম্বৰ অসমীয়া ভাষাত প্ৰৱেশ কৰা ৰুমাল কাগজ খিচমিচ আদি শব্দবোৰ মূলতঃ ক আৰবি খুৰ্কী ঘ বাংলা ঘ পাৰ্চী চাৰি নম্বৰ অসমীয়া ভাষাৰ ব্যঞ্জন ধ্বনি কেইটা ক পঁচিশটা ঘ একৈশটা ঘ বাইশটা ঘ চৌবিশটা পাঁচ নম্বৰ শংকৰদেৱৰ প্ৰথম কাব্যখনৰ নাম কি ক হৰিশ্চন্দ্ৰ প্ৰান ঘ কুৰুক্ষেত্ৰ গ ৰুক্মিণী হৰণ ঘ দশম ছয় নম্বৰ প্ৰশ্ন মাধৱদেৱৰ নামঘোষাক কোনজন ভাষাবিদে মহাপ্ৰস্থানিক গীত বুলি আখ্যা দিছে ক ডৰ মহেশ্বৰ নেওগ কালিৰাম মেদী গ ডক্তৰ বাণীকান্ত কাকতি ঘ ডক্তৰ সূৰ্য কুমাৰ ভূঞা যাৰৰ দিনৰ সপোন শীৰ্ষক কবিতাটিৰ ৰচক কোন ক ডক্টৰ ভবেন্দ্ৰনাথ শইকীয়া খেমবৰুৱা গ লক্ষ্মীনাথ বেজবৰুৱা ঘ চন্দ্ৰকুমাৰ আগৰৱালা আঠ নম্বৰ প্ৰশ্ন চন্দ্ৰকুমাৰ আগৰৱালাৰ কোনটো কবিতাৰ বিষয়বস্তু মালিতাৰ অন্তৰ্গত ক মাধুৰী খ অজয় ঘ নিয়ৰ ঘ তেজীমলা ন নম্বৰ প্ৰশ্ন ডক্টৰ ভবেন্দ্ৰনাথ শইকীয়াৰ প্ৰথম গল্প সংকলনখনৰ নাম কি ক প্ৰহৰী খৃংখল ঘ বৃন্দাবন ঘৰ দহ নম্বৰ ডক্তৰ নিৰ্মল প্ৰভা বৰদলৈ সাহিত্য অকাডেমীৰ বঁটা লাভ কৰা গ্ৰন্থখন কিং ক দিনৰ পিছত দিন খ সুদীৰ্ঘ দিন আৰু ঋতু গ বন ফৰিঙৰ ৰং ঘ কবিতাৰ কথা এঘাৰ নম্বৰ প্ৰশ্ন তলত উল্লেখিত কোনখন হেমবৰুৱাৰ ভ্ৰমণ কাহিনী নহয় ক সাগৰ দেখিছা খ মেকং নৈ দেখিলো গ ইজৰাইল ঘিন্নমূল বাৰ নম্বৰ প্ৰশ্ন ডক্তৰ প্ৰভা বৰদলৈ একমাত্ৰ উপন্যাসখনৰ নাম কি ক শিৱ খলপদ্ম ঘ কবিতাৰ কথা ঘ সুদীৰ্ঘ দিন আৰু ঋতু তেৰ নম্বৰ প্ৰশ্ন তলৰ কোনটোত স্বাভাৱিক ক্ষেত্ৰত বচন ভুলকৈ ব্যৱহাৰ কৰা হৈছে খুৰ বিলাক খুৰু সদ ঘাহাবলোক ঘ পানীমহা চৈধ্য নম্বৰ বিশেষ পদৰ বহু বচনৰ চীন স্বৰূপে তলৰ কোনটো শব্দৰ ব্যৱহাৰ অতি বিৰল ক সকল খু গিল ঘ পোন্ধৰ নম্বৰ প্ৰশ্ন তলৰ কোনটো নিৰ্দিষ্টতাবাচক প্ৰত্যয়ে বহু ঠাই আগুৰি অৰ্থ প্ৰকাশ কৰে ক দৰা খ পালি ঘ কোৰা ঘ ভাগ ষোল্ল নম্বৰ খিনি প্ৰত্যয় ব্যৱহাৰ হয় ক গোটা বস্তুক বুজাবলৈ খ চেপেটা বস্তুক বুজাবলৈ গ ক্ষুদ্ৰাৰ্থ বুজাবলৈ ঘ বহু বচন বুজাবলৈ সত্তৰ নম্বৰ নাম পুৰুষৰ কোনটো বিভক্তিৰ চিন নহয় ক ক খৰ ওঠৰ নম্বৰ অসমীয়া শব্দত নতিৰ নিয়ম অনুসৰি তলৰ কোনটো বানান ভুল ক বেৰিনা খুৰণ ঘ ভৰণী ঘূৰবৰণী কৌশল ৰূপে কোন দুটা কৌশলক জনা যায় ভাষা শিকনৰ চাৰিটা কৌশলৰ ভিতৰত আৰু লিখন ক নম্বৰ শ্ৰৱণ আৰু পঠন গ কঠন আৰু শ্ৰৱণ গ পঠন আৰু লিখন বিশ নম্বৰ শ্ৰৱণ শক্তিৰ বিকাশৰ ক্ষেত্ৰত কিহৰ ভূমিকা আছে ক পাৰিপাৰ্শ্বিকতাৰ খ ভৌগোলিক অৱস্থানৰ ঘ সমাজৰ ঘ বিদ্যালয়ৰ একৈশ নম্বৰ তলৰ কোনটো অনুৰূপ শব্দ বাচক জতুৱা ঠাঁচ ক কেটেৰা জেঙেৰা খ এঙাৰ যেন কলা ঘ কাউৰীৰ পাখি যেন কলা ঘ কোনোটোৱেই নহয় বাইশ নম্বৰ তলৰ কোনটোক বচনহীন শব্দ বুলিব নোৱাৰি ক মাছ খ মানুহ ঘ পৰ্বত ঘ আমিন তেইশ নম্বৰ তলৰ কোনটো শব্দ সত্ৰবিধি অনুসৰি শুদ্ধ ক জিগি খু গ শ্ৰী চৰণেচু ঘ অগ্নিশ্বাপ নম্বৰ লক্ষ্মীনাথ বেজবৰুৱাৰ মৃত্যু কিমান চনত হৈছিল ক ঊনৈশশ বিয়াল্লিছ চনত খ ঊনৈশশ আঠত্ৰিশ চন গনৈশ আঠচল্লিশ চন ঘনৈশ বাৱন্ন চন পঁচিশ নম্বৰ অসমীয়া সন্দি কেইবিধ ক দুবিধ খ এবিধ গ তিনিবিধ ঘ চাৰিবিধ মনত ৰাখিব অসমীয়াৰো সন্ধি আছে সংস্কৃতৰ সন্ধি আছে এইটো অপশ্যন চাই আপোনালোকে কনফিউজন দূৰ কৰিব ছাব্বিশ নম্বৰ তলৰ কোনটো অল্প প্ৰাণ বৰ্ণ নহয় ক প্ৰথম ছ খ ও গ নম্বৰ গা চেবোৱা জতুৱা খণ্ডবাকৰ অৰ্থ হল ক শৰীৰ ৰক্ষক খ সন্দেহ হোৱা ঘ এলেহোৱা ঘ গৰ্ভৱতী হোৱা গোহাই পুললিংগৰ স্ত্ৰীলিংগৰ ৰূপ কি ক আইচু খ ৰাণী ঘ কৌৰী ঘ লাহৰিত্য বৰ্তমান কালৰ প্ৰথম পুৰুষত যোগ হোৱা ক্ৰিয়া বিভক্তিটো হল ক অ ত্ৰিশ নম্বৰ কোনটো শুদ্ধ লিখা ক তোৰ দেউতাক ঘ তোৰ বাপেৰ ঘ আপোনাৰ দেউতাক ঘ তোৰ দেউতা ৰং ইয়াতে মই উত্তৰকেইটা দি দিছোঁ আপোনালোকে স্ক্ৰীণশ্বট মাৰি মিলাই চাব পাৰে যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আগলৈ এনেকুৱা ভিডিঅ' পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ